যান বাহন আইনৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা আইনৰ বিৰুদ্ধে বিশ্বনাথ জিলা ট্ৰাক চালক সন্থাৰ সংবাদমেলযোগে তীৱ প্ৰতিক্ৰিয়া যান বাহন আইনৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে নতুনকৈ কেইবাটাও সংশোধনী বিল প্ৰণয়ন কৰিছে বিশেষকৈ দুৰ্ঘটনা সংঘটিত কৰা চালকৰ ওপৰত যি আইন প্ৰয়োগ কৰা হৈছে ইয়াৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন স্থানত তীৱ প্ৰতিবাদ অব্যাহত থকাৰ লগতে বিশ্বনাথতো আজি বিশ্বনাথ জিলা ট্ৰাক চালক সন্থাই এই আইনৰ বিৰুদ্ধে সংবাদমেলৰ আয়োজন কৰে এই সংবাদমেলযোগে বিশ্বনাথ জিলা ট্ৰাক চালক সন্থাই কয় যে ভাৰত চৰকাৰে আমাৰ ওপৰত এখন কলা আইন জাপি দিছে এই আইন আমি কোনো কাৰণতে মানি ল'ব নোৱাৰোঁ এই আইন সম্পূৰ্ণ চালকসকলৰ বিৰুদ্ধে এই আইনমতে কোনো চালকৰ দ্বাৰা দুৰ্ঘটনা সংঘটিত হ'লে চালকক দহ বছৰ কাৰাদণ্ড দিয়াৰ লগতে সাত লাখ টকা জৰিমনা বিহাৰ কথা উল্লেখ আছে লগতে দুৰ্ঘটনাগ্ৰস্ত লোকক চালকে চিকিৎসালয়ত নিয়াৰ ব্যৱস্থাৰ কথা উল্লেখ আছে সেয়েহে সংবাদমেলযোগে চালক সন্থাৰ বিষয়ববীয়াসকলে কয় যে এজন চালকে কেতিয়াও নিজ ইচ্ছাৰে কোনো দুৰ্ঘটনা সংঘটিত নকৰে আনহাতে কিবা কাৰণত দুৰ্ঘটনা সংঘটিত হ'লেও দুৰ্ঘটনাগ্ৰস্ত লোকক চালকে চিকিৎসালয়ত লৈ যোৱাটো কোনো কাৰণতে সম্ভৱ নহয় কাৰণ দুৰ্ঘটনা সংঘটিত হোৱাৰ লগে লগে যদি কোনো চালক উক্ত স্থানত উপস্থিত থাকে তেনেহলে সেই চালকক উত্তেজিত জনতাই এৰি নিদিয়ে পূৰ্বতে এনে বহু চালকক ৰাইজে জীৱন্তে জ্বলাই দিয়াৰো উদাহৰণ আছে সেয়েহে এই আইন কলা আইন আমি কোনো কাৰণতে মানি ল'ব নোৱাৰো আনহাতে যোৱাকালিৰ পৰা ৰাজ্যৰ আন স্থানৰ চালকসকলৰ লগতে তিনিদিন চকা বন্ধ কাৰ্যসূচী অব্যাহত ৰাখিছে এই আইন অতি শীঘ্ৰে উঠাই নললে পৰৱৰ্তী সময়ত চৰকাৰৰ বিৰুদ্ধে ইয়াতকৈ জংগী কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকাৰ দিয়ে চালক সন্থাৰ সৰ্ববীয়াসকলে ইফালে বিশ্বনাথ লেহুগাঁওস্থিত বিশ্বনাথ চাৰিআলি ট্ৰাক চালক সন্থাই সংবাদমেল শেষ হোৱাৰ পিছতে এই আইনৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে আমি অকল তিনিদিন বন্ধ দি পেলাই আমাৰ বন্ধটো উঠাই ল'ম বা কিবা কৰিম বুলি যেতিয়ালৈকে ভাৰত চৰকাৰে আমাৰ এইখন আইন উঠাই নলব তেতিয়ালৈকে আমি আমাৰ বন্ধটো উঠাই নলওঁ অনিৰ্দিষ্ট কাললৈ বন্ধ কৰিম ভাৰত চৰকাৰে এইটো ভাবিব নালাগে কাৰণ কিয় মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক ছমাহৰ অভিজ্ঞতা দি থৈছে কৰনা কালত যে আমি ছমাহ কাম নকৰিলেও ঘৰত চলিব পাৰিছোঁ খাব পাৰিছোঁ থাকিব পাৰিছোঁ তেতিয়া আমি ছমাহ দিন নাখাই নবৈ পেলাই হ'লেও আমি থকা অভিজ্ঞতা আমাৰ সকলো ড্ৰাইভৰখিনিৰ আছে সেই গতিকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো মই এইটো বিশেষভাৱে অনুৰোধ কৰিব পাৰিছোঁ আমি যাতে এইটো নাভাবিব যে আমি তিনিদিন বন্ধ কৰি পেলাই আকৌ পিছুৱাই যাম বুলি আমাৰ এয়া আন্দোলন আৰু তীব্ৰতৰ হ'ব আৰু যদি উঠাই নলয় আৰু তীব্ৰতৰ জংগী হ'ব আমি কোনো ৰাস্তাত ওলাই আন্দোলন নকৰোঁ আমি

যদি গতিকতে আমাৰ লগত ধন টকা পইচা থাকিলে আমি এইটো কৰ্ম কৰিবলৈ নাযাওঁ আমাক আজি যি আইন দাবী ধৰিছে আইন পাছ হৈছে এই আইনৰ প্ৰতি লক্ষ্য ৰাখি আমি ইয়াৰ বিৰোধিতা কৰোঁ কেলৈ আজি আমি দুখীয়া ঘৰৰ ল'ৰা প্ৰায় ড্ৰাইভাৰ যোনে ৰাস্তাত ঘৰ বাৰী এৰি গাড়ী চলাবলৈ যায় তেখেতৰ ঘৰত উপাৰ্জন বুলি কোৱা একো নাথাকে আমাৰ পাছত চাৰিজন পাঁচজন আমাৰ পাছত মানুহ আছে যদি আমাৰ দহ বছৰ জেল হয় তেতিয়া আমি কি মোৰতো জেল হ'ল মই কমনি কৰা মানুহ মোৰ ঘৰৰ মানুহে কি খাব গতিকতে এই আইনটো পাছ হ'লে আমি যাতে গাড়ী ঘোৰা নচলাওঁ তাৰপাছত কিবা এটা কৰি খাব লাগিব যদি অমিত শ্বাহ আৰু ডাঙৰীয়াক মই ইমানেই কওঁ যদি আমাৰ অমিত শ্বাহ ডাঙৰীয়া আজি বহুত ডাঙৰ মানুহ তেখেতে যদি মোৰ জেগাত থাকিলে হয় তেতিয়াহ'লে তেখেতে কি বিচাৰ কৰিলে হ'ব খণ্ডত মই

আমি দহ বছৰত যদি জেলত থাকোঁ আমাৰ ল'ৰা ছোৱালী কি কৰি খাব চুৰ কৰিব নহ'লে ডকাইত কৰিব তাৰ তাৰ বাহিৰেটো অন্য একো কৰিব নোৱাৰে কেলৈ ময়ে জেলত থাকিম কমনি কৰি খোৱা মানুহ তেতিয়া আমাৰ ল'ৰা ছোৱালীয়ে কি কৰি খাব আৰু আইনটো এনেকৈ কৰি দিছে যদি এক্সিডেণ্ট হোৱা পাছত মই মানুহজনক মেডিকেল লোৱাটো ময়ো মানসিক মানসিক হিচাপে এটা মাৰিব লাগে সাধাৰণতে ময়ো তেখেতক লৈ যোৱাটো চেষ্টা কৰোঁ কিন্তু আমাক যে পাব্লিকে নেৰে